সাগৰ দেখিছা কবি দেৱকান্ত বৰুৱা। সাগৰ দেখিছা? দেখা নাই কেতিয়াও? ময়ো দেখা নাই, শুনিছোঁ তথাপি। নীলিম হলিল ৰাখি বাধাহীন উৰ্মিমালা আছে দূৰ দিগন্ত ব্যাপী। মোৰে অন্তৰখনে সাগৰৰ দৰে নীলা বেদনাৰে। দেখা নাই তুমি? উঠিছে মৰিছে য'ত বাসনাৰ লক্ষ্যদৌ তোমাৰে স্মৃতি সীমা চুমি। শুনা নাই মোৰ সাগৰত তুমি? শুনা নাই ধুমুহাৰ উতলা সংগীত? বুজা নাই অনুভৱ কৰা নাই ফুলনিত বসন্তৰ কোমল ইংগিত? দেখিছাতো ৰামধেনু বাৰিষাৰ ডাৱৰত পোহৰৰ মোহন গৌৰৱ। প্ৰেমৰ পোহৰ দীপ্ত মোৰ হিয়া আকাশত দেখিছানে ৰঙৰ উৎসৱ? মাছ নিশাহাৰ পাৰ শুনিছানে কেতিয়াবা কেতেকীৰ হিয়া ভগৱান? ভাবিছানে এটি বাৰু পক্ষীৰ ডিঙিত কান্দে মানুহৰ বুকুৰ সম্বাদ? মই জানো তুমি কিটো জানা, হেৰা মোৰ হিয়াহীনা প্ৰিয়া। তুমি জানা মাথো তুমি তুমি মই তুমিতো নাজানা হাই। কিয় বাৰু কিয় আমি গাথো জয় পৰা মালতীৰে জয়ৰ গৌৰৱ মাৰা? মিলনৰ কাৰেং সোণালী সাজু কিয় পৃথিৱীৰ দুখৰ বোকাৰে আমি? হৃদয়ৰ ৰঙা তেজ ঢালি প্ৰতিমাৰ পখালো চৰণ কিয়? তুমি নুবুজিবা সখী কিনো বেদনাত হস্তিত প্ৰতিষ্ঠা কৰা দেৱীক বিসৰ্জো আমি বিজয়াৰ বিফল সন্ধ্যা। সন্ধিয়া আহিছে নামি থক হেৰা নালাগে জ্বলাব চাকি দুটি নয়নৰ। সহজ প্ৰভাৰে আজি নাকিবা তিমিৰ তুমি অন্ধকাৰ মোৰ জগতৰ। ধন্যবাদ।